Hi friends, welcome back to my YouTube channel. So, aji ami porhim okhomiar GK. So, let's start. Bid phular naam likha uttor. Gulab phul, joba phul, nayantara phul, bokul phul, aru kopo phul. Bid phular naam likha uttor. Apple, kol, kothal, lisu, aru kamala tenga. তা ঘরসিয়া জন্তুৰ নাম লিখা উত্তৰ গৰু ছাগলী খুৰা কুকুৰ মেকুৰী তা বনৰিয়া জন্তুৰ নাম লিখা উত্তৰ বাঘ সিংহ হাতী হিয়াল আৰু ভালুক তা চৰাই নাম লিখা উত্তৰ মৰা চৰাই কপ চৰাই হাঁহ কুকুৰা পাৰ চৰাই মৰা চৰাই মানে পিকক বিদ মাছৰ নাম লিখা উত্তৰ মিছা মাছ কনা মাছ পুঠি মাছ মাগুৰ মাছ আৰু বৰালি মাছ মাছবিধ শাক পাচলিৰ নাম লিখা উত্তৰ বন্ধাকবি ফুলকবি গাজৰ বেঙেনা আৰু আলু বিদ গছৰ নাম লিখা উত্তৰ বটগছ আহঁতগছ নিমগছ গছ আৰু অৰ্জুন গছ বিট ৰঙৰ নাম লিখা উত্তৰ সেউজীয়া ৰঙা হালধীয়া বগা আৰু ক'লা এই ভিডিঅ'টো যদি আপোনালোকক চাই ভাল লাগিল প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ